শৰ্মা এই তোমালোকৰ গেছ কানেকশ্যন হ'ল নাই গেছৰ কানেকশ্যন আমাৰ গাঁৱত দেখোন কাৰোৱে গেছৰ কানেকশ্যন নাই কিয় নাই কোনো ভেজাল নাই মোৰ চিনাকি আছে নহয় কাইলৈ ওলাবা কি কয় হে পাৰি তেনেহ'লে ঠিক আছে মই এতিয়া আহোঁ ঠিক আছে কাইলৈ ওলাবা দেউতা আমাৰো গেছ ল'বা সঁচা চাওচোন অ' মা গেছৰ ভাত আঞ্জা বেছি সোৱাদ হয় নেকি তই বেছি গেছৰ কথা চিন্তা কৰি আছ এতিয়া শুই থাকচোন মালতী মই ওলালো তালে একেবাৰে গেছটো লৈ আহিম এইখনি গাঁও বুকুত আপোন ইয়াতে দেখো নতুন সপোন কোনে দাদা কিমান পৰিল বহুত পৰিলে ৰ'ব দিছোন আজি পাছৰ পৰা নামি তোক নাপালে মোৰ দিগদাৰে আছিল মোৰো এইখন কম ভাগ্য নে দাদা গাঁৱৰ প্ৰথমটো গেছ ময়ে দাঙি আনিছো চাহ খাই যাবি কিন্তু হ'ব চিত্ৰা আহি গ'ল বা দেউতা এতিয়া দেৰি কৰি লাভ নাই চাহ কৰা গজন আৰু মই চাহ খাম মা চাহটো বনামে ৰাতি কিন্তু ভাত ময়ে বনাম এতিয়া নতুন গেছ আহিলেতো এতিয়া চাহু ভাতো চব বনাবি আগতে মাতিলে কিন্তু ভাত বনাবলৈ নাহ এই গাঁও নিচে আপোন অ' মা নজ্বলিলে দেখোন দিয়াচোন মই এবাৰ চাওঁ আৰে ঘূৰি দেখোন এই গেছ লোৱা বুলি শুনিলো মই গেছ চাব আহিছো গেছ আপুনি পিছতো চাব আগতে চাহ খাই লওক চাহ বনাবই দিছো কওকচোন কওক আগলি বাহক বগলি মাছ মাইনা চাহ আৰু একাপ দিবা ঘূৰি আহিছে অ' মাইনা নজ্বলে দেখোন এটা কাম কৰোঁ নহ'লে চাহখিনি খৰিতে বনাওঁ আলহী গেছত বনোৱা চাহে খাবলৈ আহিছে কবি কিমান দূৰ আগবাঢ়ি কবি বন্ধাকবি দিছো 50টা অ' দেউতা অ গেছটো জ্বলাব পৰা নাই জ্বলাব পৰাই নাই টেংকিৰ লগত যে এটা কলা চুইচ আছে সেইটো বিচাৰে নাই নাই দিয়া সেইটো পকাই দিয়া হ'ব দিয়া আৰে এই গাঁৱৰ পালনাম কিমান দূৰ আগবাঢ়িছে পালনাম কৰি ভালেখিনি আগবাঢ়িছে এইবাৰ পালনাম ডাঙৰ হ'ব যেন পাইছো ডাঙৰ মানে মোটামুটি হ'ব আৰু বুকুৰ আপোন ইয়াতে দেখো নতুন অ' মা গেছটো জ্বলিলে মই দেউতাক কৈ আহোগৈ অ' দেউতা গেছটো জ্বলিলে জ্বলিলে নেকি ঘূৰি তাৰমানে আমি গেছৰ চাহ খাবলৈ পাম এই গাঁও আপোন আপোন এই গাঁও নিচে আপোন